নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি এটা নতুন বিশেষ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ এই ভিডিঅ'টোত আমি কথা পাতিম ভিটামিন ইৰ বিষয়ে কিয়নো এই ভিটামিন ই আমাৰ শৰীৰত বহুত বেনিফিটছ দিব পাৰে আৰু এই ভিটামিন ইৰ পৰিমাণ আমাৰ শৰীৰৰ সঠিকভাৱে ৰখাও বহুত প্ৰয়োজনীয় কেনেধৰণে সঠিকভাৱে ৰাখিব পাৰি কি কি খাদ্য খাব লাগে কি কি বস্তুত আমি ভিটামিন ই পাব পাৰোঁ আৰু ভিটামিন ই কেপচুল কেনেধৰণে ব্যৱহাৰ কৰিব পাৰি আমাৰ সৰ্বশৰীৰৰ কেয়াৰ ল'বৰ বাবে সেই সকলোখিনি আজি এই ভিডিঅ'ৰ যোগেৰে আপোনালোকে জানিবলৈ পাব আহক তেনেহ'লে পলম নকৰি আজিৰ এই ইণ্টাৰেষ্টিং ভিডিঅ'টো আৰম্ভ কৰোঁ ভিটামিন ই এটা এনেকুৱা ভিটামিন হয় যিটো অকল এটা বা দুটা ক্ষেত্ৰত কাম নকৰে যেনেকৈ ধৰি লওক আমি জানো যে ভিটামিন এটো আমাৰ চকুৰ বাবে ভাল হয় কিন্তু ভিটামিন ইটো আমাৰ শৰীৰৰ কেইবাটাও ক্ষেত্ৰত সি সহায় কৰিব পাৰে আমাৰ লিভাৰৰ ফাংচনত আমাৰ হাৰ্টৰ ফাংচনত আৰু তাৰ লগতে বহু ক্ষেত্ৰত আমাৰ শৰীৰৰ প্ৰটেকশ্যনো দিব পাৰে আহক তেনেহ'লে এটা এটাকৈ সকলো বেনিফিটছখিনি আমি আলোচনা কৰিবলৈ চেষ্টা কৰোঁ প্ৰথমটো বেনিফিটছ হৈছে আমাৰ অক্সিডেটিভ ষ্ট্ৰেছ কমোৱাত সহায় কৰে এতিয়া আহক বহুত সহজভাৱে বুজিবলৈ চেষ্টা কৰোঁ যে অক্সিডেটিভ ষ্ট্ৰেছ কি হয় আমাৰ সাধাৰণতে শৰীৰটো বিভিন্ন ধৰণৰ এনভাইৰনমেণ্ট বা পৰিৱেশ প্ৰদূষণৰ মাজেদি পাৰ হৈ গৈ থাকে নহয় জানো ধূলি ধোঁৱা বা আমাৰ বায়ুমণ্ডলৰ যিখিনি প্ৰদূষণ বা বিভিন্ন ধৰণৰ খাদ্যৰ দ্বাৰা যিখিনি কিছুমান আমাৰ ৰাসায়নিক দ্ৰব্য আমাৰ শৰীৰত সোমাবলৈ আৰম্ভ কৰে বিভিন্ন ধৰণৰ পেষ্ট কণ্ট্ৰল ব্যৱহাৰ কৰা খাদ্য আমি খাই থাকোঁ আৰু যিবোৰ সম্পূৰ্ণ কণ্ট্ৰল আমাৰ হাতত নাথাকে কিন্তু এই সকলোবোৰ বস্তু আমাৰ শৰীৰত সোমায় যদিও এইখিনিয়ে আমাৰ শৰীৰত অপকাৰ নকৰিবৰ বাবে এই ভিটামিন ইটোৱে আমাক বহুগুণে সহায় কৰে দুটা কথা আমি সদায় মনত ৰাখিব লাগে সেইটো হৈছে যে আমাৰ অক্সিডেটিভ ষ্ট্ৰেছ বোলা বস্তুটো আৰু লগতে আমাৰ শৰীৰত থকা এণ্টি অক্সিডেণ্টছ বোলা বস্তুটো অপজিট বস্তু হয় অৰ্থাৎ ইয়াৰ বেলেঞ্চটো মেইনটেইন কৰি ৰখাত বহুত প্ৰয়োজনীয় যদি কেনেবাকৈ আমাৰ এণ্টি অক্সিডেণ্টছৰ লেভেল যিটোৱে আমাৰ শৰীৰটো প্ৰটেক্ট কৰি থাকে বেয়া বস্তুবোৰৰ পৰা সেইটো কেনেবাকৈ যদি কমি আহিলে তেনেহ'লে আমাৰ এই অক্সিডেটিভ ষ্ট্ৰেছটোৱে সদায় সুবিধা পাব বাঢ়ি যাবলৈ আৰু অক্সিডেটিভ ষ্ট্ৰেছ বাঢ়ি গ'লে আপোনালোকে ভাবিবও নোৱাৰে কি কি বেমাৰ হ'ব পাৰে প্ৰথম কথা হৈছে যে অক্সিডেটিভ ষ্ট্ৰেছ বঢ়াৰ ফলতে বেছিভাগ আজিকালি বেমাৰসমূহ দেখিবলৈ পোৱা গৈছে যেনেকৈ ধৰি লওক আমাৰ ডায়েবেটিছৰ প্ৰব্লেমেই হওক বা আমাৰ ষ্ট্ৰকৰ প্ৰব্লেম হওক হাৰ্টৰ প্ৰব্লেম হওক কেঞ্চাৰৰ দৰে প্ৰব্লেম হওক বিভিন্ন ধৰণৰ স্কিনৰ ডিজিজ হওক ইমিউনিটি কমি যোৱা প্ৰব্লেম এই সকলোবোৰ প্ৰব্লেম আমাৰ অক্সিডেটিভ ষ্ট্ৰেছৰ ওপৰত নিৰ্ভৰ কৰে আৰু সেইবাবে আমি সদায় গুৰুত্ব দিব লাগে আমাৰ এণ্টি অক্সিডেণ্টছ আমাৰ শৰীৰত বঢ়াই ৰাখিব লাগে ভিটামিন ইয়ে এণ্টি অক্সিডেণ্টছ হিচাপে আমাৰ শৰীৰত কাম কৰে আৰু বাকীবোৰ ভিটামিনছতকৈ ই অলপ পৃথক হয় অৰ্থাৎ ভিটামিন ইটো আমাৰ কোষৰ ভিতৰলৈকে গৈ কোষৰ ৰিপেয়াৰ কৰিবলৈও বহু ক্ষেত্ৰত সহায় কৰে আৰু সেইবাবে আমি সদায় চেষ্টা কৰিব লাগে যাতে আমাৰ অক্সিডেটিভ ষ্ট্ৰেছটো বাঢ়ি নাযায় আৰু তাৰ বাবে আমি ভিটামিন ইৰ প্ৰয়োজন হয় ভিটামিন ই কি কি খাদ্যত পোৱা যায় বা কেনেধৰণে আমাৰ খাদ্য ঠিক কৰি ৰাখিব পাৰি সেই সকলোখিনিও এই ভিডিঅ'ৰ যোগেৰে আপোনালোকে জানিবলৈ পাব দ্বিতীয়টো উপকাৰিতালৈ যাওঁ দ্বিতীয়টো উপকাৰিতা হৈছে আমাৰ হাৰ্টৰ হেলথৰ বাবে ই বহুত উপকাৰী হয় কেনেধৰণে উপকাৰী হয় কাৰণ আমাৰ হাৰ্টৰ বাবে যিবোৰ ৰিস্ক ফেক্টৰ হয় সেই সকলোবোৰ ৰিস্ক ফেক্টৰ কণ্ট্ৰল কৰিবলৈ সহায় কৰে এতিয়া ভাবি চাওকচোন হাৰ্টৰ হেলথটো ঠিক কৰি ৰাখিবলৈ আমি কি কি ঠিক কৰি ৰাখিব লাগে আমাৰ কলেষ্ট্ৰল লেভেল ঠিক কৰি ৰাখিব লাগে নহয় জানো LDLটো কমাই ৰাখিব লাগে ট্ৰাইগ্লিচাৰাইডছটো কমাই ৰাখিব লাগে লগতে ব্লাড প্ৰেছাৰটো কণ্ট্ৰল হৈ থাকিব লাগে লগতে আমাৰ ধমনীসমূহ ক্লিয়াৰ হৈ থাকিব লাগে তাত কোনো ধৰণৰ গেট বা প্লেগৰ দৰে কোনো ধৰণৰ ব্লকেজ আহিবলৈ দিব নালাগে এইখিনি যদি আমি কেয়াৰ লৈ থাকোঁ তেনেহ'লে অট'মেটিকলি আমাৰ হাৰ্টৰ ফাংচনখিনি ঠিক হৈ থাকিব এই গোটেইখিনি কেয়াৰ আমাৰ ভিটামিন ইয়ে লয় অৰ্থাৎ আমাৰ যিবোৰ ভিতৰৰ প্লেগ জমা হয় আমাৰ ধমনীৰ মাজত কেতিয়াবা ব্লকেজৰ সৃষ্টি হয় সেই ব্লকেজ ক্লিয়াৰ কৰিবলৈও সহায় কৰে দ্বিতীয়তে LDLটো কমাই ৰাখিবলৈও সহায় কৰে ব্লাড প্ৰেছাৰ কণ্ট্ৰলৰ ক্ষেত্ৰতো ভিটামিন ইয়ে বহু ক্ষেত্ৰত সহায় কৰে আৰু সেইবাবে সকলো হাৰ্টৰ ফাংচনতে ই বহুত উত্তম হিচাপে দেখা দিয়ে এতিয়া যাওঁ তিনি নম্বৰ কথাটোলৈ তিনি নম্বৰ উপকাৰিতাটো হৈছে আমাৰ ফেটি লিভাৰ অৰ্থাৎ ফেটি লিভাৰটো আজিকালি বহুত কমন হৈ পৰিছে ফেটছ যেতিয়া আমাৰ লিভাৰত জমা হ'বলৈ আৰম্ভ কৰে সেইটোক ফেটি লিভাৰ বুলি কোৱা যায় নহয় জানো সেই ফেটছ আমাৰ কমাবলৈ সহায় কৰে ভিটামিন ইয়ে ভিটামিন ই এটা অতি দৰকাৰী ভিটামিন আমাৰ লিভাৰ ফাংচন ঠিক কৰি ৰাখিবৰ বাবে আৰু ফেটছ যিটো জমা হয় সেইখিনি গলাবৰ বাবেও সহায় কৰে ফেটছ ছলিউবল ভিটামিন বুলি কোৱা যায় ইয়াক কাৰণ এই ভিটামিন ই আমাৰ মিক্স হ'বলৈ বা শৰীৰে এবজৰ্ভ কৰিবলৈ ফেটছৰ প্ৰয়োজন পৰে
ই হুদা পানীত মিক্স নহয় ওয়াটার সলিউবল নহয় ই ফ্যাট সলিউবল হয় আৰু সেইবাবে আমাৰ লিভাৰ ফাংচনটো ই বহু ক্ষেত্ৰত সহায় কৰে ইয়া পিছৰটো উপকাৰিতা হৈছে যে আমাৰ মহিলাসকলৰ যিটো পেটৰ বিষ হয় মাহেকীয়া হোৱা সময়ত ক্ৰেম্পছ আহে সেই ক্ৰেম্পছ কণ্ট্ৰল কৰিবলৈও বহু ক্ষেত্ৰত সহায় কৰে যদি আপোনালোকৰ ভিটামিন ই ঠিক পৰিমাণে আমাৰ শৰীৰত থাকে ইয়াৰ পিছৰটো বেনিফিট লৈ যাওঁ পিছৰটো বেনিফিটছ হৈছে আমাৰ ব্ৰেইনৰ ফাংচনত ই বহু ক্ষেত্ৰত সহায় কৰে মেমৰি পাৱাৰ ইনক্ৰিজ কৰিবলৈ বহুত সহায় কৰে সৰু ল'ৰা ছোৱালীৰ বাবেও ভিটামিন ইৰ যথেষ্ট পৰিমাণে প্ৰয়োজন হয় যাতে মেমৰিটো ঠিক হৈ ৰাখে আৰু লগতে বৃদ্ধকালতো এলজাইমাৰৰ দৰে বেমাৰ যিটো দেখা পোৱা যায় মেমৰি লছ হয় তাৰ ক্ষেত্ৰতো বহু ক্ষেত্ৰত সহায় কৰা দেখা পোৱা যায় যদিহে আপোনালোকৰ ভিটামিন ইটো বেলেঞ্চ হৈ শৰীৰত থাকে বয়সৰ বাবেও ভিটামিন ই অতি আৱশ্যকীয় কিয়নো ই আমাৰ এণ্টি এজিং হিচাপে কাম কৰে আৰু অকল এণ্টি এজিঙে নহয় আমাৰ শৰীৰৰ ইমিউন ছিষ্টেমটো ষ্ট্ৰং কৰিবলৈ সহায় কৰে অৰ্থাৎ আমাৰ এক্সটাৰনেলি আৰু ইণ্টাৰনেলি দুয়োটাৰ ফালৰ পৰা ছাপৰ্ট দিয়ে বয়সত আৰু সেইবাবে ভিটামিন ইৰ প্ৰতি আমাৰ গুৰুত্ব দিয়াটো দৰকাৰী হৈ পৰে আন এটা উপকাৰিতাৰ বিষয়ে মই কওঁ যিটো হয়তো সাধাৰণতে ভিটামিনছে ডাইৰেক্টলি ইম্পেক্ট নকৰে সেইবাবেই কৈছিলোঁ ভিটামিন ইটো অলপ বেলেগ ধৰণৰ বুলি সেইটো হৈছে যে আমাৰ যিবোৰ ধোঁৱা ধূলি বা খুব বেছি প্ৰদূষিত বায়ু যেতিয়া আমাৰ নাকেদি সোমাই হাওঁফাওঁ পায়গৈ সেই হাওঁফাওঁ বা আমাৰ লাংছত বহুত বেছি অপকাৰ কৰে সেইটোতো আমি সকলোৱে জানো লগতে আমাৰ যিসকলে স্মকিং কৰে চিগাৰেট খায় বা জুইশালত কাম কৰে বহুত বেছি ধোঁৱা ইত্যাদি আমাৰ নাকেদি সোমাই যায় বা ধূলি বালি ইত্যাদি খুব বেছি পলিউশ্যন কাৰণো নোসোমায় আজিকালি সেইসমূহ ক্লিয়াৰ কৰিবলৈ একদম লাংছৰ লেভেলত চাফা কৰিবলৈ ভিটামিন ই আমাক বহু ক্ষেত্ৰত সহায় কৰে আৰু সেইবাবে ভিটামিন ই ডেফিচিয়েঞ্চি হৈ গ'লে এই প্ৰব্লেমবোৰৰ পৰা হোৱা বিভিন্ন ক্ৰনিক প্ৰব্লেমছৰ সৃষ্টিও বেছিকৈ দেখা পোৱা যায় ভিটামিন ই ডেফিচিয়েঞ্চি খুব বেছি কমন নহ'লেও কিছুমানৰ ক্ষেত্ৰত ই কমন হ'ব পাৰে কাৰ ক্ষেত্ৰত হ'ব পাৰে যদিহে আপোনালোকৰ ডায়েটটো বেলেঞ্চ ডায়েট নহয় আৰু সাধাৰণতে যিসকলৰ খাদ্যৰ ক্ষেত্ৰত বেছিকৈ ৰিফাইণ্ড প্ৰডাক্টছ ব্যৱহাৰ কৰে বা ৰিফাইণ্ড কাৰ্বহাইড্ৰেট ব্যৱহাৰ কৰে তেওঁলোকৰ সাধাৰণতে ভিটামিন ই ডেফিচিয়েঞ্চিও সহজতে হোৱা দেখা পোৱা যায় সেইবাবে খাদ্য আৰু ডায়েট যিটো আমাৰ অতি সহজতে খাদ্যৰ দ্বাৰা ভিটামিন ইটো পোৱা যায় সেই খাদ্যসমূহ খোৱাটো অতি প্ৰয়োজন হৈ পৰে এতিয়া আন এটা বেনিফিটৰ বিষয়ে নক'লে নহ'ব সেইটো হৈছে আটাইতকৈ ডাঙৰ বেনিফিটছ আমাৰ স্কিন আৰু চুলিৰ বাবে ভিটামিন ই কেপচুল আপোনালোকে সহজতে ফাৰ্মেচিত খুজি কিনি আনিব পাৰে সাধাৰণতে ইভিয়ন নামেৰে পায় বা বেলেগ বেলেগ ব্ৰেণ্ডৰ পাব ভিটামিন ই তেনেকুৱা কেপচুল আনি পেলাই আপোনালোকে ওপৰৰ টোপটো ফুটাই ল'ব নহ'লে অকণমান কেঁচিখনে টোপটো কাটি ল'ব আৰু সেই তাৰ পৰা এটা জেলি নিচিনা বিজলুৱা বস্তু ওলাব আগতেও মই ভিডিঅ'ত কৈছোঁ সেই কেপচুলটোৰ পৰা ভিতৰৰ যিখিনি বিজলুৱা জেল ওলায় সেইখিনি হাতৰ ইয়াত দি ল'ব দি লৈ পেলাই আপোনালোকে আপোনালোকৰ ক্ৰীমৰ লগত মিক্স কৰি পেলাই বা এল'ভেৰা জেলৰ লগত মিক্স কৰি পেলাই বা যিকোনো ময়শ্চাৰাইজাৰ ক্ৰীম বা যি বস্তুৱে ব্যৱহাৰ নকৰে মুখত তেনেকুৱা সানিবৰ সময়ত ভিটামিন ই কেপচুল এটা কাটি পেলাই যদি মিক্স কৰি সানে তেনেহ'লে আপোনালোকৰ স্কিনৰ কেয়াৰ বহুগুণে ই ল'ব কাৰণ ই কলাজেন চিক্ৰিট কৰাত সহায় কৰে দাগ আঁতৰোৱাটো সহায় কৰে আৰু এটা বহুত ডাঙৰ সহায় হৈছে সেইটো হৈছে আমাৰ ডাৰ্ক চাৰ্কলছ আঁতৰায় যিসকলৰ ডাৰ্ক চাৰ্কলছ থাকে এইখিনি অংশত ক'লা ক'লা হৈ যায় বা এইবোৰত ফুটফুট পৰি যায় তেওঁলোকৰ বাবেও ভিটামিন ই প্ৰয়োজন হয় কিয়নো মই কৈছিলোঁ অক্সিডেটিভ ষ্ট্ৰেছ যেতিয়া বাঢ়ি যায় ই আমাৰ ভিতৰত নহয় বাহিৰতো অপকাৰ কৰে স্কিনখনতো বহুত অপকাৰ কৰে সেইবাবে এই ভিটামিন ই যদি আপোনালোকে ডাইৰেক্ট স্কিনত সানে আপোনালোকে সুদাকেও সানিব পাৰে সুদাকে সানিলে অলপ আঠা আঠা ভাৱ হয় সেইকাৰণে আপোনালোকে এল'ভেৰা জেল বা আপোনাৰ গোলাপ জল বা ক্ৰীম এনেধৰণে মিক্স কৰি পেলাই সানিবলৈ চেষ্টা কৰিব পাৰে ৰাতি শুবৰ সময়ত এনেধৰণে সানি থ'লে 7-8 ঘণ্টা শুই থকাৰ পিছত আপোনালোকৰ বহুতখিনি চেলছ ৰিপেয়াৰ হ'বলৈ সক্ষম হ'ব লগতে আমাৰ ছালখনৰ যিটো ইলাষ্টিচিটি বয়সলে কমি যায় আৰু সেই বয়সত যদি আমি ইলাষ্টিচিটি কমাটো নিবিচাৰোঁ তেনেহ'লে ভিটামিন ই কম বয়সৰ পৰাই ব্যৱহাৰ কৰাটো প্ৰয়োজনীয় লগতে চুলিৰ বাবেও ভিটামিন ই অতি আৱশ্যকীয় ভাল হয় চুলি সৰাৰ যদি সমস্যা আছে তেনে ক্ষেত্ৰতো আপোনালোকে তেলৰ লগত ভিটামিন ই মিক্স কৰি পেলাই ভালকৈ মাছাজ কৰিব পাৰে তাৰ চমু উদাহৰণস্বৰূপে আপোনালোকে দেখিছে চাগে কস্মেটিকবোৰত বা তেলত লিখা থাকে ভিটামিন ই আছে বুলি ডাঙৰ ডাঙৰ লেবেলে লিখা থাকে কিয় জানেনে কাৰণ এই ভিটামিন ইয়ে বহু ক্ষেত্ৰত সহায় কৰে আমি ডাইৰেক্ট কেপচুলটো আনি পেলাই কাটি পেলাই সঁচাকৈ আমি নিজে চাই চকুৰে সেই ভিটামিন ই মিক্স কৰিলে কিজানি আমি অলপ বেছি লাভৱান হ'ম জাষ্ট সেই ক্ৰীমৰ বাহিৰৰ লেবেলটো চাই পেলাই সনাতকৈ নহয় জানো
লগতে এতিয়া মই কম আপোনালোকক খাদ্য গিতার বিষয়ে জিকিটা খাদ্যত ভিটামিন ই পরিমাণ অতি বেছি কই পায় প্রথমটো হইছে বাদাম সেইভাবে কোয়া যায় যে হরুলরাসলি বাদাম খোৱাব লাগে আৰু আপোনালোকে এটো শুনিছে যে বাদাম খালে মানুহ সুকা হয় বুলি কিয় জানেনে সেই ভিটামিন ই পরিমাণ বহুত বেছি কই পোৱা যায় লগতে মাছ খালেও সুকা হয় বুলি সাকে আপোনালোকে শুনিছে মাছত ফিশ লিভার অয়েল থাকে আৰু সেই ফিশ লিভার যেটো অয়েল থাকে সেই ফিশ লিভার অয়েলৰ সহায়তে আমাৰ ভিটামিন ই টো সহজ শরীরে এবজর্ভ করে আর ভিটামিন ই এ আমার ব্রেন ফাংশনত সহায় করে আর সেইভাবে আমার এই ভিটামিন ই যুক্ত বাদাম বহু গুণে আমার ইয়াক ব্যালেন্স করে রাখবলে সহায় করে আর সেইভাবে খাদ্যত নিশ্চয় খাব লাগে আর সরলীকো খুব লাগে এটা আন কেটামান খাদ্য যিকিটাত ভিটামিন ই পোৱা যায় সেটো হৈছে কেটামান ফল আর সেই ফলকিটা হৈছে আমার বাটার ফ্রুট আগতে অসমত বহুত সহজতে পোৱা নাছিলে কিন্তু বর্তমান পাবলৈ ওলাইছে বজারত ওলাইছে এভোকেডো নামেরে জনাজাত বা বাটার ফ্রুট বলেও কয় সেই এভোকেডো খাব পারে কিউই খাব পারে আর লগতে আম এই গোটেকিটা ফলতে ভিটামিন ই পরিমাণ বেশিকৈ পোৱা যায় আর শাক পাচলির ভিতৰত পালেং শাক ব্রকলি আর বিলাহী এই গিতাটো ভিটামিন ই ভরপুর পরিমাণে পোৱা যায় আন এটা খাদ্য যেটুত ভরপুর পরিমাণে ভিটামিন ই পোৱা যায় সেটো হৈছে আমার সানফ্লাওয়ার সিডস সানফ্লাওয়ার সিডস সহজতে কিনিবলৈ পোৱা যায় বা সূর্যমুখী ফুলর গুটি আমার ঘরতো হয়তো থাকিব পাৰে আপোনালোকে শুকান কেরাহী এখনত শুকানকৈ ভাজি বাদামৰ দৰে এসামুচ রেগুলারলি খাবলৈ আৰম্ভ কৰক ই আমার ডেফিনেটলি ভিটামিন ই ডেফিসিয়েন্সি পূরণ কৰিবলৈ সহায় কৰিব এই ভিটামিন ই ডাইরেক্ট ক্যাপসুল ফর্মত খাব পাৰিনে নোৱাৰি ভিটামিন ই ক্যাপসুল নিশ্চয় খাব পাৰি ডক্টৰৰ পৰামৰ্শৰ মতেহে কিয় কৈছো কাৰণ সেইটো এটা সাপ্লিমেন্ট হয় যিকোনো দৰৱ খালে সদায় ডক্টৰৰ পৰামৰ্শ প্ৰয়োজন হয় কাৰণ কিছুমান এনেকুৱা প্ৰবলেম থাকিব পাৰে যিকেইটাত হয়তো ভিটামিন ই সাজেষ্ট নকৰিব পাৰে যেনেকৈ ধৰি লওক প্ৰেগনেণ্ট লেডি ক্ষেত্ৰত বা কেতিয়াবা আমাৰ ব্লাড থিনিং ব্যৱহাৰ কৰিলে ভিটামিন ই কেতিয়াবা নিদিব পাৰে কিছুমান প্ৰবলেমত তেনেধৰণে ভিটামিন ই খাবলৈ মানা কৰিবও পাৰে সেইবাবে ডক্টৰৰ পৰামৰ্শ নোলোৱাকৈ ক্যাপসুল কেতিয়াও কিনি আনি নাখাব কিন্তু সালত নিশ্চয় ব্যবহার করব পাৰিব আৰু আপোনালোকে যদি বিচাৰিছে ডক্টৰ পৰামৰ্শ লৈ কোনোবাই যদি প্ৰেসক্রাইব কৰিছে তেনেহলে নিশ্চয় ভিটামিন ই সাপ্লিমেন্ট হিচাপেও ব্যৱহাৰ কৰিব পাৰিব আশা কৰো ভিডিঅটোৱে সহায় কৰিলে যদি ভাল পাইছে শ্বেয়াৰ কৰিব অতি দৰকাৰী ভিডিঅ বহু কম এটো বিষয়ে কোৱা হয় আশা কৰো এই ভিডিঅটোৱে আপোনালোকৰ সকলোকে সহায় কৰিব আৰু নতুন এটা ভিডিঅৰ যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ সামৰো নমস্কাৰ।